Kairirmela 2.0, an initiative of NABARD Assam, as it marks its end today, let's find how the Kaigars fared during this 9-day affair. हमारा इधर 90 लोगों का एक यूनिट है जो नाबार्ड की तरफ से रजिस्टर्ड है। अभी 30,000 तक हुआ है, दिन का 6-7,000 रुपए सेल हो जाता है अच्छे से। मेटे का आमा गुटर माने नाबार्ड प्रशिक्षण दिसिले तार बनाय पेला आमी इयात इयात स्टल दिसु लेटेलेके माने 8,000 मानो बिकी गयसे आ ए 4 दिनत घर तो होइसे आमी माने 1500 टका कम 1200-1000 टेय दिउ हाटी भिला 1000 কম 800-700 টেই দিও আর এবিলা 400 টাকা জোড়া কম ফুলর হেরি বিলাক টেবুলত সজোয়া বিলাক এবিলা 300 টাকা টেই দিও আমার চারিটা গ্রুপ আসলে 120 গড়াকি আসলে আগতে তো মহিলা বিলাক ঘর ভিতরতে সোমাই আসলে ন এটা গুটর ফালর পর যেটা গুটর হেরি হল তারপর মহিলা বিলাকে নিজে নিজে ইনকাম করিব পড়া হল কি ডোকরা আর্ট হ্যাঁ जो कि हमारे बस्तर के ट्राइबल बहुत पुराना है, ये ट्रेडिशनल आर्ट है और इसको हाथों से पूरी कार्विंग की जाती है। इसकी पूरी जो कास्टिंग है हाथों से होती है और साथ ही हम अपने हमारे यहाँ बस्तर में टसर कुकुन होता है, जैसे आसाम में एरी होता है वैसे हमारे यहाँ टसर कुकुन होता है, तो उसके कुछ आइटम्स हम शॉल और ये सब लेकर आए हुए हैं। अभी तक तो हमारी बिक्री हो गई है काफ़ी, 20-30,000 तक हो चुकी है। এতিয়ালৈকে মোৰ 50,000 বেছি হৈছে আৰু। নাবাৰ কাৰিকৰ মেলাটো বহুত ভাল লাগিছে, বহুত বহুত ধন্যবাদ তেওঁলোকে আমাক ইয়ালৈ অনাৰ কাৰণে আমি এই সুবিধাখন পালোঁ। মানে নহ'লে যিহেতু আমিতো এনে নিজে যদি অহাহেঁতেন আমি পইচা দিবলগীয়া হ'লহেঁতেন, কিন্তু আমি ফ্ৰীকে থাকিব পাৰিছোঁ সেইটো কাৰণে বহুত ধন্যবাদ। আবি তক 15,000 তক কি তো হ' চুকি হে, ইয়ে তো আমাৰ জেনেৰেশ্যন ৱাইজ কাম হে, 4th জেনেৰেশ্যন হৈ গৈ হে মাই ফেমিলি মেছে। আৰু আবি মানে নয়া নয়া এন জি অ' ষ্টাৰ্ট কৰা হে, উচমে 150 লেডিজ হে যো ইয়ে কাম কৰতি হে প্লাছ উনকো। আৰু আবি তক তো 85 হৈ গৈ। আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ চাকমা হে না, ও চাকমা ট্ৰেডিশ্যনেল জেকেট ও ট্ৰেডিশ্যনেল ইয়ে চুন্নি আৰু ট্ৰেডিশ্যনেল ৰেপাৰ্স আৰু ইচকো বলতে পিনন হাদি ইয়া আকে বহুত সেল হোৱা হে, আমাৰ সামান আচ্ছা লাগ ৰহে গুৱাহাটীবাসী কো, ইচিলি তো লৈকে গায়া হে, ধন্যবাদ গুৱাহাটীবাসী কো ইচিলি। আমি মৃৎশিল্পৰ লগত জড়িত, মই 4,500 টকা বিক্ৰী কৰিলোঁ, বিক্ৰীটো কমি গৈছে, তাৰমানে বিভিন্ন ধৰণৰ পটাক বাহিৰ হৈ গৈছে, সেইকাৰণে আমাৰ মাটিৰ বস্তুটো অলপ চেলটো কমি গৈছে। আমাৰ লোকক এইবিলাকৰ ট্ৰেইনিং কৰাইছে, তাৰপিছত আমাৰ সেই মেচিন এটা দিছে মাটি মাৰা। তেওঁলোকলৈ অশেষ ধন্যবাদ থাকিলে, কাৰণ যিহেতু আমাক বিজনেছ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁলোকে আমাক বহুতখিনি ছাপোৰ্ট কৰিছে, আৰু আমাৰ যিখিনি হাতৰ যিখিনি বিদ্যা আছে তেওঁলোকে কাৰিকৰী বিদ্যাখিনি উলিয়াই দিয়াত বহুতখিনি সহায় সহযোগিতা আগবঢ়াইছে। আৰু এনেকুৱাকৈ কাৰিকৰী মেলা থাকিলে আমাৰ উপকৃত হ'ব বুলি আশা। আমি সব কিছু আপোনাৰ ঘৰতে তৈয়াৰি কৰোঁ, শাড়ী বগেৰা আবি তক কম চে কম 30,000-35,000 কা সেল কিয়ে হে। আমি যিটো কৰি আছোঁ বা গুৱাহাটী মানুহে যিটো খাই আছে বা যিটো ডিফাৰেঞ্চটো মানে বহুত, ধৰক টমেটোই ধৰক আমি 40 টকাত দি আছোঁ, ইয়াত বাহিৰত মাৰ্কেট চলি আছে 70-65 এনেকৈ চলি আছে। ধৰক বিট 120 টকা চলি আছে কেজিত, আমি 50 টকা কেজিত দি আছোঁ। জলকীয়া আমি 40 টকা কেজিত দি আছোঁ, য'ত এক পোৱা চলি আছে গুৱাহাটীত 40 টকা। আমি নিজে কৰা অৰ্গেনিক হয় চব, আমাৰ এফ পি চিৰ আণ্ডাৰত অলৰেডি এফ পি চিত 710 শ্বেয়াৰ হোল্ডাৰ অলৰেডি, কালি 10,000 ওপৰত হৈছে।